ছাত্ৰ আৰু ছাত্ৰীসকল, আমি আজি নতুন লেচন এটা আৰম্ভ কৰিব গৈ আছোঁ। সেই লেচনটো হৈছে দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ। তো পোনপ্ৰথমে চোৱা এই লেচনটোত আমি কি কি শিকিম। এই লেচনটোত আমি শিকিম দুটা চলকত ৰৈখিক সমীকৰণবোৰ কেনেকুৱা থাকে, দুটা তাৰপিছত কি শিকিম চোৱা, ৰৈখিক সমীকৰণযোৰ ৰৈখিক পদ্ধতিৰে সমাধান কৰে তাৰ বিষয়ে শিকিম, বীজীয় পদ্ধতিৰে ৰৈখিক সমীকৰণযোৰ সমাধান, ৰৈখিক সমীকৰণবোৰ সংগত আৰু অসংগতৰ বিষয়ে আমি শিকিম, দুটা চলকত ৰৈখিক সমীকৰণযোৰত পৰিণত কৰিব পৰা সমীকৰণবোৰৰ বিষয়ে শিকিম। তো চোৱা, আমি ইয়াত এইবোৰ শিকিম। এই লেচনটোত পোনপ্ৰথমে চাওঁ দুটা চলকত ৰৈখিক সমীকৰণ কেতিয়া হয়। চোৱা, আগতীয়াকৈ আমি দুটা চলকত ৰৈখিক সমীকৰণবোৰ কেনেকুৱা হয় সেইবোৰ আগতে আমি চাই লওঁ। তো প্ৰথমে চোৱা, চলকবোৰ হ'ব পাৰে এক্স, ৱাই, জেড, এইবোৰ চলক হ'ব পাৰে, এইবোৰ চলক হয়। তো চোৱা, এইটো এটা চলক, এইটো এটা চলক, এইটো এটা চলক, এইটো আৰু এইটো দুটা এটা সমীকৰণত যদি এই দুটা চলক থাকে তো তাক আমি দুটা চলকযুক্ত ৰৈখিক সমীকৰণ ক'ম। যেনেকৈ চোৱা, টু এক্স প্লাছ ফ'ৰ ৱাই, ছাপ'জ মই মানি ল'লোঁ এটা সমীকৰণ আছে ইকুৱেল, এইটো এটা সমীকৰণ আছে। তো চোৱা, এই আমাক যদি কোনোবাই সোধে এই সমীকৰণটোত কেইটা চলক আছে, তো আমি ক'ব লাগিব ইয়াত দুটা চলক আছে, এটা হ'ল এক্স আৰু এটা ৱাই। ঠিক তেনেদৰে আমি আৰু এটা উদাহৰণ লওঁ। চোৱা, থ্ৰী এক্স প্লাছ টু ৱাই ইকুৱেল টু, এনেকুৱা হ'ব পাৰে। তো ইয়াকো আমি দুটা চলকত ৰৈখিক সমীকৰণ ক'ব লাগিব, কাৰণ ইয়াত দুটা চলক আছে। তো চোৱা, আৰু এটা আমি বেলেগ ধৰণৰ সমীকৰণ এটা লৈ লওঁ। ধৰা, টু এক্স প্লাছ থ্ৰী এক্স প্লাছ ওৱান সমীকৰণ জিৰ'। তো ছাত্ৰ ছাত্ৰীসকল, চোৱা, এইটো হৈছে এটা চলকত ৰৈখিক সমীকৰণ, কাৰণ ইয়াত এটাহে চলক আছে। যদি কোনোবা এটা সমীকৰণত দুটা চলক থাকে তেতিয়া আমি ক'ম দুটা চলকযুক্ত ৰৈখিক সমীকৰণ। তো ইয়াৰ পিছত চোৱা কি আছে, বীজীয় পদ্ধতিৰে ৰৈখিক সমীকৰণবোৰ সমাধান। তো চোৱা ছাত্ৰ ছাত্ৰীসকল, কিছুমান প্ৰশ্ন দিয়া থাকিব, সেইবোৰ আমি বীজীয় পদ্ধতিটো গঠন কৰিব লাগিব, তেনেদৰে আমি সমাধান কৰিব লাগিব। তাৰপিছত ৰৈখিক সমীকৰণবোৰ সংগত আৰু অসংগত মন ৰাখিবা আমি শিকিম, এই লেচনটো সংগত আৰু অসংগতৰ বিষয়ে আমি শিকিম, দুটা ৰৈখিক সমীকৰণ কেতিয়া সংগত হয় কেতিয়া অসংগত হয়, দুটা চলকত ৰৈখিক সমীকৰণযোৰত পৰিণত কৰিব পৰা সমীকৰণবোৰ। চোৱা, কিছুমান আমাক প্ৰশ্ন কেইটামান থাকিব, তাৰপৰা আমাৰ ৰৈখিক সমীকৰণ কেইযোৰমান গঠন হ'ব, তাৰ কেনেকৈ গঠন কৰিব লাগে ৰৈখিক সমীকৰণবোৰ আমি সেইবোৰ শিকিম। আৰু ইয়াত তোমালোকে চোৱা, মেইন কথা বুজি লোৱা, ইয়াত আমি যিবোৰ সমীকৰণ পাম, যিবোৰ ৰৈখিক সমীকৰণ পাম, সেইবোৰ দুটা চলকত থাকিব, মানে এক্স আৰু ৱাই তাত কম্পালচৰি থাকিব, যিবোৰ আমি সমাধান কৰিম। তো পোনপ্ৰথমে এই লেচনটোত চোৱা কেনেকৈ সমাধান হ'ব, দুটা ৰৈখিক সমীকৰণ যোৰ যদি থাকে তো তাক সমাধান কৰা কেইবাটাও উপায় আছে। ছাত্ৰ ছাত্ৰীসকল, চোৱা, দুটা ৰৈখিক সমীকৰণ থাকিলে কেইবাটাও উপায় আছে তাক সমাধান কৰা। তো প্ৰথম উপায়টো হ'ল কি, চোৱা, দুটা ৰৈখিক সমীকৰণৰ সমাধান, দুটা ৰৈখিক সমীকৰণৰ সমাধান। তো চোৱা ছাত্ৰ ছাত্ৰীসকল, দুটা ৰৈখিক সমীকৰণৰ সমাধান কেনেকৈ আমি উলিয়াব পাৰোঁ, কি কি পদ্ধতি ব্যৱহাৰ কৰি আমি দুটা চলকত ৰৈখিক সমীকৰণবোৰ সমাধান কৰিব পাৰোঁ। তো এক নম্বৰ, প্ৰথম আমি সমাধান কৰিব পাৰোঁ লৈখিকভাৱে, লৈখিকভাৱে আমি সমাধান কৰিব পাৰোঁ। দ্বিতীয়তে আমি দুটা ৰৈখিক সমীকৰণ আমি প্ৰথমেতো আমি লৈখিকভাৱে সমাধান কৰিব পাৰোঁ, তাৰপিছত হৈ গ'ল প্ৰতিস্থাপন পদ্ধতিৰে আমি সমাধান কৰিব পাৰোঁ। তৃতীয়তে আমি ৰৈখিক সমীকৰণবোৰ অপনয়ন পদ্ধতিৰে সমাধান কৰিব পাৰোঁ। তৃতীয়তে আমি অপনয়ন পদ্ধতিৰে ব্যৱহাৰ কৰি ৰৈখিক সমীকৰণবোৰ সমাধান কৰিব পাৰোঁ। তো এনেদৰে এইবোৰ পদ্ধতি ব্যৱহাৰ কৰি আমি ৰৈখিক সমীকৰণবোৰ সমাধান কৰিম। তো চোৱা, লৈখিকভাৱে যিবোৰ ৰৈখিক সমীকৰণ, লৈখিকভাৱে আমি যিবোৰ ৰৈখিক সমীকৰণবোৰ সমাধান কৰিম, তো আমি পোনপ্ৰথমে এটা কাৰ্তীয় সমতল এটা আঁকি ল'ম, আমি গ্ৰাফ আঁকি ল'ম। তো চোৱা, গ্ৰাফ আঁকি আমি কিছুমান অংক আমি সমাধান কৰিব লাগিব। ছাত্ৰ ছাত্ৰীসকল, চোৱা, বহুতে গ্ৰাফত
অলপ খেলিমেলি পায়। তো এইটো আমাৰ মাজৰ বিন্দুটো হৈছে মূল বিন্দু, এইটো আমাৰ এক্স অক্ষ, এইটো হৈ গ'ল আমাৰ ৱাই অক্ষ। ইয়াক আমি প্ৰথম চুক বুলি কওঁ, ইয়াক আমি দ্বিতীয় চুক বুলি কওঁ, ইয়াক তৃতীয় চুক কওঁ আৰু ইয়াক চতুৰ্থ চুক কওঁ। তো এই এক্স অক্ষৰ এই লাইনটো হৈছে যিবোৰ এই লাইনত আমি যিবোৰ সংখ্যা দিম সব প্লাছৰ লিখিম, এই ৱাই অক্ষৰ এইবোৰ লাইনত যিটো আমি লিখিম সব প্লাছৰ সংখ্যা লিখিম, অংক লিখিম, আৰু ইফালে যিবোৰ আমি অংক লিখিম সেইবোৰ আমি মাইনাছত থকা সংখ্যাবোৰ লিখিম, আৰু ইফালে তলত থকা তলত ইফালে যিবোৰ আমি সংখ্যাবোৰ লিখি আমি সেইবোৰ মাইনাছত থকা লিখিম। চাপ ধৰা ইয়াত ওৱান টু থ্ৰী ফ'ৰকৈ যাব, তেনেকৈ ইয়াত মাইনে ওৱান টু থ্ৰী ফ'ৰ এনেকৈ আমি লৈ যাম, আৰু ইফালে মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ এইবোৰ আমি এনেকৈ লিখি যাম, এইফালে মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী। তো ছাত্ৰ ছাত্ৰীসকল, গ্ৰাফ যেতিয়া আমি লৈখিকভাৱে সমাধান কৰিবলৈ দিব তেতিয়া আমি লৈখিকভাৱে ধুনীয়াকৈ তোমালোকক বুজাই দিম এটা অংক গ্ৰাফত কেনেকৈ সমাধান কৰিব লাগিব আৰু প্ৰতিস্থাপনৰ বিষয়েও তোমালোকক ধুনীয়াকৈ বুজাই দিম। তো তোমালোকক এটাই অনুৰোধ যাতে যদি ভিডিঅ'টো চাই আছা এতিয়ালৈকে, এই চেনেলটো তোমালোকে কাষতে ৰঙা বাটনটো দেখিছা তাত ক্লিক কৰি এই চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। তোমালোকক মই প্ৰতিস্থাপন শিকাম, অপনয়ন এটা এটাকৈ শিকাই যাম, ক্লাছ টেনৰ সকলোবোৰ ভিডিঅ' এই চেনেলতে পাবা, গতিকে এই চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লোৱা। নমস্কাৰ।